অতি সুখবৰ বন বান্ধৱীসকল, অসমৰ কৃষি বিভাগত পদ ওলাইছে। হয় বন বান্ধৱীসকল, অসমৰ বন বিভাগত 25 মে'ৰ পৰা আবেদন প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ লগে লগে কৃষি বিভাগৰ ফালৰ পৰা আহিছে যথেষ্ট সুখবৰ। এই ভিডিঅ'টোত সবিশেষ আপোনালোকৰ বাবে আগবঢ়াইছোঁ। ইয়াৰ লগতে সকলোবোৰ জব ৰিলেটেড আপডেট আজি আপোনালোকৰ বাবে আগবঢ়োৱা হৈছে। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন সময়মতে পাবৰ বাবে চেনেলটো অতি শীঘ্ৰেই ছাবস্ক্ৰাইব কৰি কাষৰ ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিবৰ বাবে সকলোকে অনুৰোধ জনাইছোঁ। নমস্কাৰ সকলোকে, মই বিশ্বজিৎ বৰাই আজিৰ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। অতি সুখবৰ বন্ধু বান্ধৱীসকল, অসমৰ বন বিভাগৰ ফালৰ পৰা সৰ্বমুঠ 1081টা পদৰ বাবে ন'টিফিকেশ্যন আহিছে। এই ন'টিফিকেশ্যনখন আহিছিলে 24 মে' তাৰিখে আৰু আবেদন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে 25 মে'ৰ পৰা, আৰু এই আবেদন প্ৰক্ৰিয়াটো চলিব 25 জুনলৈ। ইয়াৰ পদসমূহৰ বিষয়ে সবিশেষ আমি ভিডিঅ' বনাই ইতিমধ্যে আপলোড কৰিছোঁ। আপোনালোকে যদিহে চোৱা নাই, অনুগ্ৰহ কৰি ভিডিঅ'টো চাই ল'ব পাৰে। এইখিনিতে বন্ধু বান্ধৱীসকলৰ সুবিধাৰ বাবে জনাব বিচাৰিছোঁ যে লখিমপুৰ মেডিকেল কলেজৰ ফালৰ পৰা যিসমূহ পদৰ বাবে আবেদন লৈ থকা হৈছে, সেই আবেদন প্ৰক্ৰিয়া বৰ্তমানেও চলিয়ে আছে। গতিকে যিসকলে বৰ্তমানলৈকে কৰিব পৰা নাই, তেওঁলোকে অতি শীঘ্ৰে কৰি ল'ব লাগে। কাৰণ কিয়, ইয়াৰ এপ্লিকেশ্যন ডেটটো সমাগত হৈ আহি আছে। অতি শীঘ্ৰেই ইয়াৰ আবেদন প্ৰক্ৰিয়া সমাপ্ত হ'ব। 30 তাৰিখে ইয়াৰ আবেদন প্ৰক্ৰিয়া শেষ হ'ব। গতিকে হাতত খুবেই কম সময় আছে। গতিকে যিসকলে বৰ্তমানলৈকে আবেদন কৰা নাই, অতি শীঘ্ৰেই আবেদন কৰি ল'ব লাগে। আৰু আবেদন প্ৰক্ৰিয়া সম্পৰ্কে আমাৰ চেনেলৰ তৰফৰ পৰা ভিডিঅ' বনোৱা হৈছে, আপোনালোকে প্ৰয়োজনবোধ কৰিলে চাই ল'ব পাৰে। প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে আহিছে আৰু এটা সুখবৰ। অসমৰ কৃষি বিভাগত অতি শীঘ্ৰেই বহুসংখ্যক পদৰ বাবে আবেদন বিচৰা হ'ব। এই কথা জনাইছে কৃষিমন্ত্ৰী অতুল বৰা ডাঙৰীয়াই। তেখেতে টুইটযোগে এই কথা সদৰি কৰিছে। আমি আপোনালোকক তেখেতৰ টুইটটো দেখুৱাব বিচাৰিছোঁ, আপোনালোকে চাব পাৰে। অলছ' ডাইৰেক্টেড দ্য অফিচিয়েলছ টু এক্সপ্ল'ৰ দ্য অপশ্যন অফ ছাবচিডিজ অন এনিমেল ফিড, এবজৰ্বিং দ্য আনএমপ্লয়মেণ্ট ইয়ৰ্ডছ ইন দ্য এগ্ৰি ছেক্টৰ এণ্ড ফিল আপ দ্য ভেকেণ্ট পজিশ্যনছ কুইকলি। চেয়াৰমেন ALPCO ছেক্রেটেৰিয়েট এণ্ড ডাইৰেক্টৰ্ছ অফ দ্য ডিপাৰ্টমেণ্ট এণ্ড ALDA অফিচিয়েলছ এটেণ্ড দ্য মিটিং। আপোনালোকে নিশ্চয় প্ৰত্যক্ষ কৰিছে যে উপৰোক্ত টুইটযোগে কৃষিমন্ত্ৰী অতুল বৰা ডাঙৰীয়াই অসমৰ কৃষি বিভাগত খালী হৈ থকা পদসমূহ অতি শীঘ্ৰে পূৰ কৰিবৰ বাবে নিৰ্দেশ প্ৰদান কৰিছে। এই টুইটটো কৰাৰ পূৰ্বে তেখেতে উচ্চস্তৰীয় পৰ্যায়ৰ এক বৈঠকত সন্মিলিত হৈছিলে, যি বৈঠকত অংশগ্ৰহণ কৰাৰ পৰৱৰ্তী সময়তে তেখেতে উপৰোক্ত টুইটটো প্ৰদান কৰিছে। আমি সেই বৈঠকৰ কিছু অংশ আপোনালোকক দেখুৱাব বিচাৰিছোঁ। আপোনালোকে নিশ্চয় স্ক্ৰীণত প্ৰত্যক্ষ কৰিব পাৰিছে সেই বৈঠকৰ কিছু দৃশ্যাংশ। এই বৈঠকখন নেতৃত্ব প্ৰদান কৰিছিলে কৃষিমন্ত্ৰী অতুল বৰা ডাঙৰীয়াই, আৰু এই বৈঠকতে বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে। আৰু অসমৰ কৃষি বিভাগৰ যি পদসমূহ খালী হৈ আছে, সেই পদসমূহ অতি শীঘ্ৰে পূৰণ কৰা হ'ব বুলি এই সভাতেই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। অতি সুখবৰ বন্ধু বান্ধৱীসকল। প্ৰিয় বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকক জনাব বিচাৰিছোঁ, আমাৰ লাৰ্ণিং পইণ্ট আছামিজ এনে এটা ইউটিউব চেনেল যাৰ জৰিয়তে বিভিন্ন শিক্ষামূলক ভিডিঅ' লগতে জব আপডেটসমূহ বন্ধু বান্ধৱীসকলৰ সুবিধাৰ্থে আগবঢ়োৱা হয়। নিবনুৱা যুৱক যুৱতীসকলক সহায় কৰাৰ উদ্দেশ্যে এই চেনেলটো গঠন কৰা হৈছে। গতিকে আপুনিও আমাৰ চেনেলটো অতি শীঘ্ৰে ছাবস্ক্ৰাইব কৰি ইয়াৰ অংশীদাৰ হৈ ৰওক। ধন্যবাদ।